এয়া ৰঙালাও ফুল আমাৰ বাৰীৰে পৰা আনিছোঁ এই ৰঙালাও ফুলবোৰ এতিয়া এই ৰঙালাও ফুলবিলাকৰ ঠাৰিবিলাক মই এনেদৰে গুচাই ল'লোঁ ভালদৰে ধুই পেলাই ল'লোঁ এয়া অকণমান প্ৰসাদ লৈ লৈছোঁ এয়া অকণমান আদা নহৰু পিঁয়াজ লৈ লৈছোঁ এয়া প্ৰসাদখিনি এটা মিক্সি বাতিত লৈ লৈছোঁ আদা নহৰু অকণমান দি দিছোঁ পিঁয়াজটো মই পিছত কাটি দিম এইখিনি মিক্সিত গ্ৰাইণ্ড কৰি ল'লোঁ এয়া এনেদৰে মিহিকৈ গ্ৰাইণ্ড কৰি লৈছোঁ এতিয়া ৰঙালাওৰ ফুলবোৰ এনেকৈ মোহাৰি ল'লোঁ এতিয়া প্ৰসাদৰ মিশ্ৰণখিনি ইয়াতে দি দিম নিমখ হালধি আন্দাজমতে দি দিম এতিয়া পিঁয়াজখিনি কাটি লৈছোঁ আপোনালোকে ইচ্ছা কৰিলে জলকীয়া দিব পাৰে এয়া মিশ্ৰণখিনি ৰেডি হৈ গৈছে কেৰাহীত তেল গৰম হৈ আহিছে এতিয়া এটা এটাকৈ বৰবোৰ কেৰাহীত দি দিম এয়া মই দি দিছোঁ পাঁচ মিনিটমান সময় ইলুটি খিলুটি কৰি ভজাৰ পাছত এয়া বৰসমূহ ভজা হৈ গৈছে ভালদৰে এতিয়া বৰসমূহ মই এনেদৰে কাঢ়ি থ'ম আৰু বাকী থকা বৰকেইটাও এনেদৰে ভাজি পেলালোঁ এয়া মোৰ বৰবোৰ ভজা হৈ গৈছে এয়া বন্ধুসকল ৰেচিপিটো কেনেকুৱা লাগিলে আপোনালোকৰ জনাবচোন